আজি প্ৰথমবাৰ কোনোবা নাৰীয়ে বুঢ়ীয়াই মাতিছে। বৃন্দাবনতো কৃষ্ণ পগলা হৈ পিপিটাই ঘূৰি ফুৰে জানা। তোমাক দেখোন আগতে কেতিয়াও ইয়াত দেখা নাই। মই সৰস্বতী পূজাই পূজাহে ওলাম। যদি সৰস্বতী পূজাটো মাহে মাহে আহি থাকে, তোমাৰ ঠিকনা তোমাক কেঁচা কলি যাত অকলে তুমি আমাৰ কোনো বয়ফ্ৰেণ্ড চয়ফ্ৰেণ্ড নাই জানা। ড্ৰেছত নথকা হলে মই সৰস্বতী পূজা বুলি ফুৰাবলৈ নিলোহেঁতেন। এতিয়াও তই এপাক ফুৰাই আনিব পাৰে চা ছাৰ।